করে একবার ও প্ৰথমতে মোৰ চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু সুপ্ৰভাত জনাইছোঁ সকলোকে। ৰাতিপুৱা এয়া সাজি কাচি পেলাই ৰেডি কলেজ যাম কি কৈ আছোঁ তাৰ আগত খুৰীহঁতৰ ঘৰত এয়া ধুনীয়াকৈ লাল চাহ আৰু বন ভাজিছে। মানে লাল চাহ ৰাতিপুৱাই খাই পেলাই ভাল পাওঁ, কিন্তু তেনেকৈ চাহো নাখাওঁ। এনেই হ'লে হ'ল, খুৰীয়ে মাতিলে কি চাহটো খাই যাবি বুলি। আৰু এইফালে ৰেডি এইবিলাক বস্তু ভৰাই ঢেৰ বস্তু আছে, তো যাবলৈ ওলাইছোঁ খুৰীহঁতৰ ভণ্টিৰ ঘৰত, যিহেতুকে খানা আছে, মানে খুৰীহঁতে মিলি পেলাই খানা দিব। তো সেইটো কাৰণে মোকো লৈ যাব। আৰু এতিয়া ধুনীয়াকৈ বহি ল'লোঁ। ইয়াৰ পৰা যাব লাগিব 60 কিলোমিটাৰমান দূৰে হ'ব চাগে, ভৱানীপুৰৰ পৰা অকণমান সোমাই যাব লাগিব। এতিয়া যিহেতুকে খুৰীহঁতৰ বৰমাহঁতৰ ঘৰত আহিছোঁ, তো ইয়াতো আহি পিঠাৰে পূৰা ধুনীয়াকৈ চাহ খাই লৈছোঁ। আৰু এইটো পিঠা মোৰ খুবেই ফেভৰেট। তো বৰমাহঁতৰ ঘৰৰ পৰাও যাব, বৰমাকৰ মানে খুৰীৰ বৰমাকৰ বোৱাৰী মানে বৌয়েকজনী। আৰু এতিয়া ঘৰটো অকণমান দেখাই দিছোঁ, ইমানেই বেছি ধুনীয়া। তো ইয়াত এইখিনি জেগা আমৰি খোৱা বুলি কয়। তো তাৰ পৰা ডাইৰেক্ট চিধা আহি পালোঁ ভৱানীপুৰৰ পৰা, অকণমান সোমাই আহিব লাগে গৈলীয়া বুলি কয়। তো ইয়াতে নামি পেলাই ইয়াৰ বস্তু ঢেৰ একদম। তো তাৰ আগত চাহটো খাই লওঁ, চাহ ইয়া লাল চাহ আৰু গাখীৰ দিয়া চাহ। তো আমি লাল চাহে খাওঁ, গাখীৰ দিয়া চাহ কাপ খুৰীৰ বৌয়েকজনীয়ে খায়। আৰু এইফালে পটল ভাজি, তাৰপিছত সেইফালে বনাই আছে যিহেতুকে সোনকালে আহিবও লাগিব, সেইটো কাৰণে মাছ ধোৱাত পূৰা লাগি গৈছে। ইয়াৰ একদম পূৰা লোকেল মাছ আৰু খুৰীয়ে পূৰা মাছ ধোৱাত লাগি গৈছে। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ একদম শেষলৈকে চাই থাকিব। আৰু আজি পূৰা একদম মজা ডাঙৰ খানা হ'বলৈ গৈ আছে, কি কি মানে আইটেম আৰু আপোনালোকে দেখিবলৈ পাব। তো স্কিপ নকৰাকৈ একেবাৰে শেষলৈকে চাই থাকিব। এইফালে মহায়ে মানে কেৰাহী চেৰাহী লৈ পেলাই ৰেডি, যিহেতুকে বাহিৰত বনাব, হেনো ভিতৰত ইমান মানুহৰ বস্তু মানে বনালে অকণমান কষ্ট হয়, গেছত টাইমো লাগি যায়। সেইটো কাৰণে খৰিত দুটা চৌকা খান্দি থৈ দিছে, তাতে বনোৱা হ'ব। আৰু লোকেল মুৰ্গীটো ধুনীয়াকৈ ধুই লোৱা হ'ল। এইফালে চৌকা দেখিছে নহয়, পূৰা একদম জুই উঠাই আছে। এয়া এইফালে ৰ'দো আছে। আৰু ইয়াতে যিহেতুকে খুৰীহঁতৰ গোটেই ঘৰৰ বায়েক, ডাঙৰ বায়েক ভিন্দৰ চবোপা আহি গ'ল, তো সেইটো কাৰণে পূৰা একদম চাহ দিয়াত ব্যস্ত। চাহো দি আছে এইফালে, আৰু এইফালে যোগাৰো কৰি আছে। যিহেতুকে মাছখিনি প্ৰথমতে ভজাৰ আগত হালধি নিমখ সানি ল'ব লাগিব। কিছুমান আকৌ হালধিহে সানে, নিমখটো পিছত দিয়ে, কিন্তু আমাৰ ফালেও এনেকৈ দুয়োটাই সানি লোৱা হয়, তেতিয়াহে ভাজোঁতে মানে নিমখটো সোমায়। আৰু ইয়াতে পূৰা একদম কথা চলি আছে, যিহেতুকে দুইজন কলেজীয়া ফ্ৰেণ্ডে হয়। আৰু এইফালে ৰ'দটো চাওক না, ৰ'দত পূৰা একদম কেৰাহীটো পতা নিচিনা হৈছে। সেইটো কেৰাহী গোটেইটো ৰ'দ পৰিছে, এইখিনিতহে ৰ'দ নাই পৰা। তো প্ৰথমতে সেইফালে ভাজি ল'ব মাছ, আৰু এইফালে বনাব চয়াবিন, ৰঙালাও, আলু, কচু, এনেকুৱাকৈ চব্জি বনাব এখন। তো সেইখন ইয়াতে বনোৱা হ'ব, আৰু ৰান্ধনি বহুতকেইটাই হয়। তো আপোনালোকে শেষলৈকে চাই থাকিব। এইফালে টিকলিজনীয়ে পূৰা একদম ধুনীয়াকৈ হোমৱৰ্ক কৰি আছে, আৰু মাকে কৈ আছে আৰু কি কি পঢ়িব লাগে, কি কি পঢ়িব নালাগে। আৰু তাইৰ কথা ইমানেই মৰম লগা, তাৰমানে তো মই ইয়াতেই ৰৈ গ'লোঁ তাই হোমৱৰ্ক কৰা দেখি পিনে। গুড। বেলেগ ব্যৱস্থা কৰি দিছে, কিন্তু আইডিয়া লাগিব, আইডিয়া লাগিব দেই।
এয়া মাছ ভাজি হৈ গ'ল আৰু খুন্তিখন দেখিছে নহয়, মই কৈছিলোঁ মানে চুটি হোৱা বুলি, মহায়ে চাওকচোন পুৰা একদম লাঠিয়ে জইন কৰি বাপৰে লাৰিবলৈ সুবিধা হৈছে, নহ'লে তাপটো যে লাগে কেনেকুৱা আইডিয়া লগাইছে বাপৰে, ঠিকছে হাঁহিছোঁ আৰু সঁচাকৈ আইডিয়াটো ভালেই পেষ্ট। আপোনালোকৰ কেতিয়াবা যদি চুটি হয় কৰচখন খানা খালে এনেকুৱাকৈ মানে দীঘলকৈ বনাই ল'ব পাৰিব, আৰু সঁচাকৈ ঠিকছে আহিলোঁ আৰু মহায়ো এইপিনে হাঁহি আছে, নাহিমনো কিয় ইমান ধুনীয়াকৈ বনাই পিনি দিছে এনেকৈ, আৰু এতিয়া মাংসখন ধুনীয়াকৈ বনোৱা হ'ব আৰু, চাৰি পাঁচটাই মিলি পেলাই বনাইছে, টেষ্টিটো হ'বই। আৰু এইফালে আহি গ'ল মহৰ দৈ। মহৰ দৈ কাৰ কাৰ ফেভৰেট ক'বচোন কমেণ্ট কৰি পেলাই, মই হ'লে ইয়াতেই বেছি খাই ভাল পাওঁ। আৰু আমৰিখত মানে এই দৈটো ফেমাছ, মিঠাইৰ লগত মহৰ দৈ পুৰা একদম টেষ্ট কৰি পেলাই খালোঁ। এইফালে মোটামুটি হ'বৰ হৈছে আৰু এয়া মাংস ফ্ৰাই হৈয়ে গ'ল। আচলতে গৰমত অকণমান দৈ চৈ খালে মানে ভাল লাগে, তো সেইটো কাৰণে দৈ আনিছিলে, ভাতৰ লগত খোৱাতকৈ মানে আগতে খাই দিয়া হৈ গ'ল। আৰু এইফালে মহাই পাকঘৰত চাওকচোন ঘামি জামি অৱস্থা, শেষেই তো ধুনীয়াকৈ পায়স বনাই আছে, আৰু এয়া পায়স চাওক পুৰা একদম টেষ্টি টেষ্টি পায়স। পায়স বুলি ক'লেতো জানেই আৰু, ক'বই নালাগে এইফালে ঘামি জামি। এইফালে মাহীও পুৰা একদম লাহে লাহে কাম কৰি আছে, আৰু প্ৰথমবাৰ সিহঁতকে খাবলৈ দিছোঁ। তো এইজনী খুৰীৰ বাজনী ডাঙৰ বাঘজনী, তো সুধিলোঁ কেনেকুৱা হৈছে খানা, মজা হৈছে বুলি কৈছে। আৰু এইফালে গোটেই সোপা মানে সিহঁতৰ ৰিলেটিভে হয়, অকণমান অকণমান উঠাই পেলাই দেখাই দিছোঁ। আৰু এয়া জেঠিমা, জেঠিমাইটো মাছ মাংস নাখায়, আৰু এইফালে এজনী খুৰী, তো পুৰা একদম সিহঁতক প্ৰথমতে খাবলৈ দিছোঁ, আমি অকণমান দেৰিকৈ খাম। আৰু সকলোৱে মানে টানি টানি পেলাই আনি বহাইছোঁ, কোনো নবহে এইফালে, নহ'লে যে ঘৰত আহিবলৈ দেৰি হৈ যাব। এতিয়া ডেৰটামান বাজিছে, তো দুপৰীয়া পুৰা একদম খাবলৈও হৈ গৈছে, আমি ৰাতিপুৱাও যিহেতুকে ওলাইছোঁ ঘৰৰ পৰা, তো সেইটো কাৰণে সিহঁতক প্ৰথমতে খাবলৈ দিলোঁ, তাৰপিছত আমি খাম আৰু কি কি আছে। এতিয়া সেই মেইন মানে আপোনালোকক ভালকৈ দেখাই দিম, এইফালে মাছৰ লগত টেঙা আৰু দালি ভাত, এইফালে চব্জি আৰু পটল ভাজি, নেমু জলকীয়া লৈ পেলাই প্ৰথমতে পুৰা এনেকুৱাকৈ খাই ল'লোঁ। এইফালে পটল ভাজিটো মোৰ একেবাৰে ফেভৰেট, আৰু লোকেল মুৰ্গীৰ মাংস, মাংসখন চাওক না ইমান টেষ্টি হৈছে খাবলৈ, আৰু দেখাটো পুৰা একদম বেছিয়েই ধুনীয়া হৈছে। আৰু এইফালে মাংসৰ লগত পুৰা একদম ধুনীয়াকৈ ভাত গোটেইকেইটাই মিলি পেলাই খাই ল'লোঁ, আৰু পুৰা টেষ্টি টেষ্টিকৈ খানা বনাইছে, যিহেতুকে বহুদিনৰ মূৰত এনেকৈ খানা খাবলৈ পাইছোঁ। আৰু খানা বুলি ক'লে ভাল লাগে লগ হৈ মিলি পেলাই খোৱা, আৰু এইটো বিশাল, বিশালকটো প্ৰায় মোৰ ভিডিঅ'ত দেখিয়ে থাকে খুৰীৰ ল'ৰাটো। আৰু এইফালে এতিয়া পুৰা একদম সেইফালে পিছফালে খুৰী খোৱাহে কথা গোটেইকেইটাই, আৰু মিলি পেলাই গোটেইকেইটাই খানাটো মানে মজাকৈ খালোঁ। আৰু লাষ্ট টাইমত পায়সেৰে মুখ মিতা কৰি পেলাই এতিয়া গাড়ী উঠিবলৈ লৈছোঁ, যিহেতুকে গোটেইকেইটাকে বাই বাই দিলোঁ আহি পেলাই, খুবেই বেছি ভাল লাগিছে। আৰু মাহীকো বাই দিলোঁ, সেইফালে মহা আছে ঘৰৰ গোটেইকেইটাকে বাই বাই দি পেলাই এতিয়া যাব লাগিব ঘৰ, যিহেতুকে 4টা বাজিল আৰু 5টামান 5:30 বজাত এইখিনি আহি পালোঁ খুৰীহঁতৰ মানে মাকহঁতৰ ঘৰ, আমৰিখ বুলি যে কয়, সেইখিনি আহি পালোঁ। আৰু পুৰণা ঘৰটো চাওকচোন ইমানেই বেছি ধুনীয়া, আৰু দেখি পেলাই পুৰা একদম ভাল লাগি গৈছে। আৰু আগফালে এডাল আছে আমলখি গছ, এয়া চাওকচোন আগৰ দিনততো মানুহবিলাকৰ এনেকুৱা কাঠ লগোৱা ঘৰ আছিলে, আৰু এয়া আগৰ ফালে কুঁৱা এটা আছে, কুঁৱাটো আজিও আছেনে নাই চালোঁ পানী, তো দেখি পেলাই ভাল লাগিলে। আমাৰ এইফালেতো এতিয়া কুঁৱা চোৱা দেখিবলৈ নাই, আমি সৰুৰ পৰা কুঁৱা চোৱা কি নাপালোৱে, দমকলেই পালোঁ। আৰু এইফালে ঘৰকেইটা মই অকণমান অকণমান দেখাই দিছোঁ, যিহেতুকে খুৰীৰ মানে মাকৰ ঘৰ, নিজৰ ঘৰ। আৰু এয়া চাওক চোতালখনে, বাৰু পুৰণা ঘৰটো যে ইমানেই বেছি ধুনীয়া, কাঠ লগোৱা ঘৰ বহুত আগৰে মানে বহুতেই বেছি পুৰণা। আৰু খুৰী কওঁতে কৈছে সিহঁতৰ হেনো ককা আইতাকৰ দিনৰেই ঘৰ, আৰু এইফালে ককা আইতাক ধুনীয়াকৈ থৈ দিছে। তো অকণমান ময়ো ভিডিঅ'ত উঠাই দিলোঁ, আৰু এয়া চাওকচোন গৰমত চুলিখিনি ওপৰত বান্ধি পেলাই অৱস্থা বেয়া। আৰু ইহঁতৰ ঘৰত আহি পেলাই কিবা এটা ইমানেই বেছি ভাল লাগিছে, পুৰণা ঘৰ যিহেতুকে দেখি কিছুমান বস্তু মানে ভাল লাগে আগৰ দিনৰ বুলি ক'লে। তো এতিয়া ইয়াৰ পৰা বাই বাই লৈ পেলাই ঘৰত যাবলৈ ওলাইছোঁ, আৰু ঘৰত যোৱা পথত এয়া দেখিছে নহয় গৰুবিলাক ঘৰলৈ আহিব লৈছে, আৰু বেলি মাৰ গ'ল, এইফালে আমিও ঘৰলৈ গৈ আছোঁ। যদি ভিডিঅ'টো চাই পেলাই ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, আৰু নতুনবিলাকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ ইমানেই, নেক্সট ভিডিঅ'ত লগ পাম। আৰু বেলি মাৰ যোৱা পথাৰখন, সেউজীয়া পথাৰখন দেখিবলৈ কিবা এটা বহুতেই বেছি ধুনীয়া, আৰু বতাহটো ইমানেই ফ্ৰেছ আছিলে। তো আজিলৈ ইমানেই, বাই বাই।